বুইজনীৰ পৰা এতিয়াহে শান্তি পাইছো আৰু দেই কৰিলেও ইমান ভাগৰ লাগিছে নহয় যিখন কৰিলে কৰিলে ঘূৰোৱালে এতিয়া আৰু আৰাম কৰো পাই বুইজনী মই নোযোৱালৈকে আৰু সোনকালে ইয়াৰ পৰা মা অ মা কত আছা আৰাম কৰো বুলি ভাবিছিলোহে এইজনী আকৌ কোন আহিলে ইমান চিঞৰ বাখৰখন লগাইছে নহয় কোন মা কৰো নহয় তাই মই চাৰিআলি আহিছো কোন চাৰিআলি আমাৰ ঘৰত থকাটো সি নিধি লগৰজনী সেইজনী দেখোন বিয়াই হোৱা নাই ছোৱালী আকৌ ক'ৰ পৰা হ'ল অঁ ছোৱালী তোক ভালে ভালে কৈছোঁ ইয়াৰ পৰা গুচি যায় ইয়াত কোনো চালি তালি নাই ইয়াত আৰু মা মা চিঞৰি নাথাক মোৰ এনেই অশান্তি হৈছে আৰু গৰমত অশান্তি দি নাথাক দেউতাই দেখোন কৈছিলে মা ইয়াতে আছে বুলি এই আণ্টিজনীয়ে মা যে ইয়াত নাই বুলি কৈছে ৰুহি তুমি ইয়াত আৰু তুমি কিয় কান্দিছা মা তুমি ইয়াতে আছা এই আণ্টিজনীয়ে তুমি যে ইয়াত নাই বুলি ক'লে আৰু আণ্টিজনীয়ে মোক বহুত গালি পাৰিছে ৰুহী তুমি নাকান্দিবা তুমি এইফালে আহাচোন মোৰ ওচৰলৈ মই গালি পৰা নাই ঐ ছোৱালী মিছা কথা কেনে কৈছ মই ক'ত গালি পাৰিলোঁ তোক হ'ব মাহী আপুনি আৰু একো ক'ব নালাগে ইমান সৰু ছোৱালীজনীক বাৰু আপুনি ইমান বেয়াকৈ কেনেকৈ গালি পাৰিব পাৰে আপোনাৰ অকণমানো দুখ নালাগিলে নে তাইক এইদৰে ক'বলৈ আৰু তাইকটো ভালদৰে সুধিব পাৰিলেহেঁতেন কথাবোৰ এই থোৱা থোৱা কৈ ছোৱালী কি কথা তুমি আকৌ এই ছোৱালীজনী হৈ মোৰ ওপৰতে খং কৰিব আহিছা কি ক'লে আপুনি কোন হয় কৈ ছোৱালী বুলি আপুনি ক'বলৈ ক'ত অধিকাৰ পালে তাই মোৰ ছোৱালী হয় মোৰ আৰু আপুনি এইদৰে তাইক নেক্সট টাইম এবাৰ ক'বলৈ ভাবি চাব হে ভগৱান এই ছোৱালীজনী পাগলে হ'ল চাগে তুমি দেখোন বিয়াই সোমোৱা নাই তোমাৰ আকৌ ছোৱালী কেনেকৈ হ'ল সেইটো কাৰণে মই তাইক গালি পাৰিলোঁ তাইৰ চাইলিমা চাইলিমা কৈ আছিলে কাৰণে এইবিলাক মোৰ পাৰ্চনেল মেটাৰ আপুনি ইয়াত সোমাবলৈ নালাগে মুঠতে এটাই কথা জানি থওঁ তাই মোৰ নিজৰ ছোৱালী হয় আৰু আপুনি তাইক নেক্সট টাইম এইদৰে গালি নেপাৰিব ৰহি ব'লা আমি ভিতৰলৈ যাওঁ এতিয়া হ'ব মা ব'লা

তামোল পাবলৈকে নাই টাউনৰ মানুহৰ ঘৰ চফ গুটিহে দিয়া আৰু সেই ওচৰৰ পৰা খুজি আনিছো যেনেকৈ তাত বুঢ়ী এজনী আছিলে তেওঁ চবে পালোঁ বৈ অ বৈচোন নিদিয়া দেই কেলে জানো চিঞৰি থাকি ইমান মোৰ চিঞৰখন মাৰি থাকে অ কওকচোন কি হ'ল এই বোলো মই তামোল এখন লৈ আহিছোঁ মানে সেই তামোল এযোৰ লৈ আহিছোঁ পাণ তামোল এযোৰে সেই এটা কাটি দিয়াচোন মই সেনেকে কাটিব পৰা নাই আঙুলিকেইটা বৰ বিষয় আছে কালিহে ঢেকীয়া বটলা গোটেই হাতৰ নখবোৰ ভাঙি থাকিব মই নোৱাৰো আপুনি নিজে তাই হাতৰ মোৰ তামোল খাব মন গৈছে তই তামোল কাটি দিব লাগিব হে ভগৱান কোনটো জনমত জানো মই পাপ কৰিছিলো এই বুঢ়ীজনী মোৰ ডিঙিটো ওলমি ললেহি ইমান দিগদাৰখন লগাই থাকে নহয় কোনো জন্মত তামোল কাটিয়ে পনে এতিয়া আকৌ তামোল কটোৱাব কি যে কৰি থাকে নহয় কি হ'ল এইদৰে মুখখন ভেবা লাগি চাই আছ যে কাটি আকৌ মোৰ খা লাগিছে তামোল এখন বিচাৰি একদম পাগল হৈ ফুৰিছিলো সেই ভাগ্য ভাল ওচৰৰ বুজিৰ ওচৰতে সেই তামোল এতিয়া পালো সেই তাকে লৈ আহিলো এতিয়া কাটি খাওঁ বুলি ভাবিছো হাতখনো বিষয় আছে সেইটো কাৰণে আপুনি

বনখিনি উঘালি থোৱা হ'ব দিয়ক মই কাটি দিছো বাৰু একেবাৰে মেখেলা চাদকে পিন্ধি থাকিব নোৱাৰি নহয় সেইটো কাৰণে সি নিধিয়ে দিছিলে এই পিন্ধিবলৈ কৈছে সেই তাই বোলে আগৰ পুৰণা কুৰ্তা চেট আছে হেনো সেইটো কাৰণে দিছে বগা বগা দেখিবলৈ ভাল লাগিছে আৰু পিন্ধিও বৰ আৰাম লাগিছে গৰমখনত কি হ'ল চাৰিআলি আজি পিছে বহুতখিনি শ্বপিং কৰা হ'ল ন তাতে বিয়াৰ বজাৰো অলপ কৰি আনিলোঁ ভাল লাগিছে মনটো সেইটো হয় বাৰু এতিয়াতো এটা দুটাকৈ বস্তু বজাৰ কৰি থাকিবই লাগিব ন তাতে তুমি এতিয়া নিধিহঁতৰ ঘৰটো আছা তাতে আকৌ আহি দিব নোৱাৰা নহয় ঘপকৈ সেইটো কাৰণে এতিয়াই বজাৰবোৰ তুমি তাত থাকোঁতে কৰি লৈছোঁ আৰু আৰু এটা কথা তুমি কিবা এটা চিন্তা কৰি আছা মই গম পাইছোঁ নহয় কোৱাচোন কি কথা আচলতে মানে কথাটো এনেকুৱা উঠনি যে তোমালোকৰ ভণ্টি অংকিতা মই মানে সেই শ্বপিং মলত দেখাগতে লাগিছিল কোনোবা এজন ল'ৰাৰ লগত সেইটো আৰু চিন্তা কৰিবলগীয়া কথা নাই তাই কোনোবা ফ্ৰেণ্ডৰ লগত শ্বপিং কৰিবলৈ আহিছে চাগে হয়তো

মই চিয়ৰ নাই কিন্তু মানে মোৰ দেখাগতে লাগিছিল সেইটো কাৰণে কৈছোঁ তুমি ভণ্টিক নুসুধিবা নেকি কথাটো সুধিলে হয়তো তাই বেয়াই পাব ন মই কৈছোঁ বুলি ভাবি তুমি চিন্তা কৰিব নালাগে মই কিবা ভণ্টিক তোমাৰ কথা নকওঁ নহয় মই যা সুধিমহে শ্বপিং মলত গৈছিলি নেকি বুলি এইদৰে সুধিলে তাই কথাবোৰ ক'ব নহয় তুমি যদি ভাবিছা সুধিবা আৰু আৰু এটা কথা সেই প্ৰণয়ৰ লগত যদি সঁচাকৈ তাই কেনেবাকৈ শ্বপিং কৰিবলৈ আহিছে নহয় কথাটো কিন্তু বহুত ডাঙৰ কথা হ'ব আকৌ প্ৰণয়ে কি খেল খেলিছে এতিয়ালৈকে তুমি মই কিন্তু ধৰিব পৰা নাই এইবিলাক এনেই চিন্তা কৰি থাকিব নালাগেও ভণ্টি কিবা প্ৰণয়ৰ বোলাটোৰ লগত এনেও শ্বপিং কৰিবলৈ নাহে আৰু প্ৰণয়টোৱে ভণ্টীয়ে আৰু বিশেষকৈ প্ৰণয়ো চিনি নাপায় মোৰ ভণ্টিক তেনেহ'লে সিহঁতনো কেনেকৈ লগ খাব তুমি এনেই এইবিলাক চিন্তা কৰি মাথা নষ্ট কৰি আছা কি হলংকিতা কি চিন্তা কৰি আছা

সেইটোৱেইতো মই গম নাপালোঁ ন কিন্তু বৌয়ে চাগে মোক অলপমানকে দেখিলে নেকি মোৰ তেনেকুৱা লাগিছে কিন্তু তোমাক হয়তো দেখা নাপালে চাগে কি তোমাৰ বৌয়ে মোক দেখিলে মানে তুমি কথাটো এতিয়া কৈছা যে তুমিতো উঠনিয়ে ক'ব লাগিছিল ন ইমান ইম্পৰ্টেণ্ট কথাটো আৰে মই কিবা দেখিলেই বুলি কোৱা নাই নহয় মইতো চিয়ৰ নহয় ন দেখিব পাৰে বুলিহে কৈছোঁ কিন্তু মোক দেখিলে গতেহে লাগিছে তোমাক দেখিলে গতে নাই লগা সেইটো কাৰণে তুমি ইমান ভয় কৰিব নালাগে মোক দেখিলে যদি এতিয়াৰ পৰা চব মোৰ প্লেন ফ্লপ হৈ গ'ল আৰু কি হ'ব হ'ব আৰু কি হ'ল কি ভাবিছা তুমি ইমান ভয় খাইছা যে তুমি নাই একো ভবা নাই ব'লা এতিয়া ইয়াৰ পৰা গৈ থাকো এনেবিলাকে চোৰ ডকাইত কৰাতকৈ সাংঘাতিক কামহে কৰি আছো এতিয়া এনে বহি আছো তোৰ কথা গম পাইছো সেই শাহু বুঢ়ীৰ ওপৰত খং উঠি আছে চাগে তোৰ ন শাহুমাৰ ওপৰত মানে এইটো সিটো কাম কৰাই আছে যে দিনৰ দিনটো সেই পাকঘৰত সোমাই থাকিবলগীয়া হৈছে গম পাইছো তোৰ সেইটো কাৰণে খং উঠি আছে চাগে হ'ব হ'ব বাইদেউ তইও এতিয়া হাঁহিবলৈ লৈছ মানে মোক মইহে গম পাইছোঁ ইমান দিনৰ দিনটো একদম থিয় হৈ থিয় হৈ সেই ঘৰৰ কামবোৰ কৰি থাকিবলগীয়া হৈছে বুঢ়ীজনীয়ে মানে একদম ইটো লাগে সিটো লাগে কয় ইমান অশান্তি খান্তি থাকে নহয় উঠনি আৰু মোক তামোল কাটিবলৈ দিলে কোনো কালে মই তামোল কাটি নাই পোৱা এতিয়া আৰু তামোল কাটিবলগীয়া হৈছে কিখন ন কৰিবলগীয়া হৈছে মই এই হ'ব অ' এইটো কথাকে ভাবি একদম মনটো বেয়া কৰি থাকিব নালাগে নহয় সাহসবিলাক কেনেকুৱা অকণমানটো কাম কৰিব দিবই ন সেইটো কথাতে আৰু খং কৰিব লাগেনে তোৰে ভাল দে তোৰ কোনো নাই যে তই অকলশৰে থাক বোৱাৰীয়ে চব কাম কৰি দিয়ে আৰু টেনশ্যনে নাই মোৰ গাত এতিয়া আৰু এইবিলাক ওলমি লৈছে এতিয়া আৰু মোৰ শান্তি আছেনে হ'ব দে এতিয়া এইবোৰ বাদ দেবোৰ ভিতৰলৈ যাওঁ এই যামচোন ৰ পিছে তোক কথা এটা ক ত তই বেয়া পাবি নেকি কি কথা কচোন কেনেকৈ বেয়া পাম তই আৰু কিবা এটা ক'লে মই বেয়া পামনে ক'ৰবাৰ খুলি পিনে চা বাইদেউ এতিয়া তহঁতৰ ঘৰত নাতি এটাৰ প্ৰয়োজন হৈছে নহয় তোক জানো নাতি এটা নালাগে ইমান দিনে আৰু একদম ইমান বছৰ হৈ গ'ল বোৱাৰীজনীৰ নাতি এটা নহ'লে মানে ল'ৰা ছোৱালী এটা নহ'লে মানুহবোৰৰ কথাবোৰ ববু বাবাকে যিটো নেপাতে জানো সেইটো কাৰণে কৈছোঁ সেই নাতি এটা সোনকালে বিচাৰ আকৌ ল'ৰা ছোৱালী এই ভণ্টি তইও যে কিনো কথাবোৰ কৈ থাকো নহয় এইবিলাক আৰু ল'ৰা বোৱাৰীয়ে যেতিয়া নিজৰ সুবিধা হয় তেতিয়া মোক নাতি দিব নহয় এতিয়া আৰু মই কথাবোৰ এইদৰে কৈ থাকিলে বেয়া হ'বতো কথাটো তোৰ নিচিনা শাহু হ'লে মই দেখা নাই দেই আমাৰ বুঢ়ীজনী আগতে দেখা নাছিলি কিমান যে একদম সোনকালে সেই নাতিৰ সন্তান বিচাৰ ফুৰিছিলে কিমান উৎপাত কৰিছিলে এতিয়া আৰু তই এনেকুৱা কথাবোৰ কৈছ সোনকালে বিচাৰ আগে মানুহবোৰে নহ'লে এখা দুখা কথা কোৱাতকৈ তই সেই বোৱাৰীহঁতৰ লগত কথাবোৰ খোলা খুলিকৈ পাই থাক সোনকালে সিহঁতে নাতি এটা হ'লে আমাৰো ভাল লাগিব এই ৰচোন ৰ তই যিটো কথা কৈ নাথাক এনেই মোৰ মগজুত আৰু প্ৰেছাৰ দি নাথাক আৰু মইতো তোৰ ভালৰ কাৰণে কৈছিলো তই যদি আৰু মানি নল তেনেহ'লে একো নাই মোৰ ক'বলগীয়া একো নাই পিছে খোৱা হ'লে আমাৰো ভাল লাগিলহেতেন হ'ব দে মই ভিতৰলৈ যাওঁ তই আহ ভণ্টীয়ে কথাটোতো বেয়া কোৱা নাই ঠিকেই কৈছে মালবোৰে এনেই এষাৰ দুখাৰ ওলোৱাতকৈ ময়ে নিবি আৰু নিধিৰ লগত কথাবোৰ পাতি চাব লাগিব আজি ৰাতিকে তেওঁলোকৰ লগত কথাবোৰ পাতি চাম